नमस्कार स्वागत जाना पुवार शुराम स्टुडिओत मरस्मिता गोस्वामी आरम्भित एक ब्रेकिंग न्यूज भारत दैनिक भयंकर भावे बृद्धि कोरोना आक्रांत संख्या 3,44,091 जन बृद्धि पासे कोरोना आक्रांत संख्या विगत 24 घंटा 10,667 जन कोरोना आक्रांत एदिन महामारी कोरोना प्राण काढ़ सर्वाधिक 480 जन लोक बर्तमान कोरोना आक्रांत हुए मृत्यु सवधि लैसे 9,900 जन सर्वभारतीय जानसो जो बर्तमान दिन आक्रांत संख्या बृद्धि पासे और 3,43,091 जन बृद्धि पासे कोरोना आक्रांत संख्या विगत 24 घंटा 10,667 जन कोरोना आक्रांत एदिन महामारी कोरोना प्राण काढ़ सर्वाधिक 480 जन लोक बर्तमान कोरोना आक्रांत हुए मृत्यु 9,900 जन হলে আনলক ওয়ান চলি থকার মাজতে আজিৰ পৰা ৰাজ্য সমূহৰ মুখ্যমন্ত্ৰী সকলৰ সৈতে বৈঠকত বহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰথমবাৰৰ বাবে দুদিন একৰাহে বৈঠকত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে বৈঠকত কৰোনা ভাইৰাছৰ ফলত বৰ্তমান দিশত দেখা দিয়া পৰিস্থিতিৰ সন্দৰ্ভত মুখ্যতঃ আলোচনা কৰিব বুলি জানিব পৰা গৈছে আজি 21খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত প্ৰদেশৰ মুখ্যমন্ত্ৰী আৰু চৰকাৰৰ মুৰব্বীসকলৰ সৈতে আলোচনা কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে অসমৰ লগতে 21খন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৈঠকত বহিব প্ৰধানমন্ত্ৰী মোদী কাইলৈও আন আন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৈঠকত মিলিত হ'ব প্ৰধানমন্ত্ৰী গৰাকী লকডাউনৰ সময়ত পুনৰ বৃদ্ধি কৰা হ'ব নেকি তাক লৈও বৰ্তমান সকলোৰে মনত প্ৰশ্ন উত্থাপিত হৈছে যিহেতু বৰ্তমান আক্ৰান্ত সংখ্যা প্ৰতিটো দিনতে বৃদ্ধি পাবলৈ লৈছে সমগ্ৰ ভাৰতবৰ্ষতে এতিয়া কোনোভাৱে আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে তাক লৈ চাই ইতিমধ্যেই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুদিন পূৰ্বে একেৰাহে ভাৰত ৰাজ্যৰ সমূহৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে বৈঠকত মিলিত হ'ব আৰু আজি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে লগতে আৰু 21খন ৰাজ্যৰ আৰু কেন্দ্ৰীয় শাসিত প্ৰদেশৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে লগতে চৰকাৰৰ মুৰব্বীসকলৰ সৈতে আলোচনাত মিলিত হ'ব প্ৰধানমন্ত্ৰীগৰাকী বিভিন্ন দল সংগঠনৰ প্ৰতিবাদক ভেঙুচালি কৰি আজিৰ পৰা কামৰূপ জিলাৰ মদনপুৰত মুকলি হল টোলগেট এতিয়াৰ পৰা 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰে যাতায়াত কৰিলে ভৰিব লাগিব টোল ৰাজ্যত দল সংগঠনৰ প্ৰতিবাদৰ বাবে মুকলি হৈছে এটাৰ পিছত আনটোকৈ টোলগেট আজি কামৰূপ জিলাৰ মদনপুৰৰ টোলগেট আনুষ্ঠানিকভাৱে মুকলি কৰিলে এমবি কনচৰ্টিয়ামে 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত মাংগলিক কাৰ্যসূচীৰে ফিটা কাটি উদ্বোধন কৰিলে মদনপুৰৰ টোলগেট প্ৰথম মাহত কামৰূপত পঞ্জীয়ন কৰা বাহনসমূহে কোনো মাচুল ভৰিব নালাগে যদিও বাহিৰৰ পৰা অহা বাহনে ভৰিব লাগিব টোল যাৰ বাবে এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া কামৰূপ জিলাৰ মদনপুৰত মুকলি কৰা হৈছে এখন টোলগেট এতিয়াৰ পৰা 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰে যাতায়াত কৰিলে ভৰিব লাগিব টোল ৰাজ্যত দল সংগঠনৰ প্ৰতিবাদৰ পিছতো এতিয়া এখনৰ পিছত আন এখন টোলগেট মুকলি হৈছে আজি কামৰূপ জিলাৰ মদনপুৰৰ টোলগেট আনুষ্ঠানিকভাৱে মুকলি কৰা হৈছে এমবি কনচৰ্টিয়ামে মুকলি কৰিছে এখন টোলগেট 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত মাংগলিক কাৰ্যসূচীৰে ফিটা কাটি উদ্বোধন কৰা হৈছে মদনপুৰৰ এই টোলগেটখন প্ৰথম মাহতে কামৰূপত পঞ্জীয়ন কৰা বাহনসমূহে কোনো মাচুল ভৰিব নালাগে যদিও পৰৱৰ্তী সময়ত সেই মাচুল তেওঁলোকে দিব লাগিব আৰু বাহিৰৰ পৰা অহা বাহনে ভৰিব লাগিব টোল যাৰ বাবে এতিয়া গাড়ী চালক বা ট্ৰাক চালকসকলৰ মাজত বিভিন্ন প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে ये जो है हमारा जो 79 किलोमीटर के लिए है जिसमें 70 लाख रुपीज़ 86,000 पर डे का रेवेन्यू जमा करना है ठीक है और ये जो इसका जो टोल का रेवेन्यू होगा उससे हम लोग मेंटेनेंस भी स्टार्ट कर पाएगा लोकल के लिए जो लोकल यहाँ पर स्टार्ट है उसको 250 रुपीज़ मंथली का पासेज रहेगा और जो सब कुछ कमर्शियल है उसके लिए जो भी रेट है उसका 50% जो है रेट कमर्शियल के लिए रहेगा आपका जो सारा जो गाड़ी है अप टू द 3 व्हीलर तक का वो सारा उसके लिए कोई भी टोल नहीं है और प्लस एग्रीकल्चर जो ट्रैक्टर है उसके लिए भी कोई टोलिंग नहीं है राज्य दैनिक बृद्धि हो आसे कोरोना आक्रांत संख्या निशा पुनर 151 जन कोरोना आक्रांत चिनाक्त कर राज्य बर्तमान 4,309 जन लोक आक्रांत सोमवार दिन 191 जन लोक कोरोना आक्रांत हल आरोग्य लाभ कर 2,205 जन लोक चिकित्साधीन हो 2,093 जन लोक बर्तमान कोरोना आक्रांत हो मुठ 8 जन लोकर मृत्यु निशा पुनर 151 जन कोरोना आक्रांत चिनाक्त कर राज्य बर्तमान 4,309 जन लोक आक्रांत और सोमवार दिन चुना जाए सोमवार दिन राज्य भिन्न प्रांत 191 जन लोक
आक्रांत হৈছে করোনা আৰু আৰোগ্য লাভ কৰিছে বৰ্তমান পৰ্যন্ত 2205 জনে কিন্তু চিকিৎসাধীন হৈ আছে 2093 জন লোক বৰ্তমানলৈ অসমত করোনা আক্রান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 8 জন হৈছে বাগজানৰ খবৰ বাগজানৰ নিহত দুৰাব গগৈলৈ সাহসিকতাৰ পুৰস্কাৰ তিখেশ্বৰ গোহাইলৈকো প্ৰদান কৰা হ'ব সাহসিকতাৰ পুৰস্কাৰ মৰণোত্তৰভাৱে কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিব এই সন্মান বাগজানৰ তেলখাদৰ বিস্ফোৰণত মৃত্যু হৈছে দুয়োৰে নিহত দুয়োৰে পৰিয়াললৈ 30 লাখ টকাৰ সাহায্য লগতে দুয়োগৰাকী নিহতৰ পৰিয়াললৈ ইতিমধ্যে ৰাজ্য চৰকাৰৰ সাহায্য ঘোষণা কৰিছে আৰু ইতিমধ্যে আমি জনাইছো যে সাহসিকতাৰ পুৰস্কাৰ আগবঢ়োৱা হ'ব নিহত দুয়োগৰাকীলৈ তিখেশ্বৰ গোহাঁই আৰু লগতে দুৰ্লভ গগৈলৈ সাহসিকতাৰ সন্মান আগবঢ়োৱা হ'ব কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিব এই সন্মান বাগজানৰ তেলখাদৰ বিস্ফোৰণত মৃত্যু হৈছে দুয়োগৰাকীৰে নিহত দুয়োৰে পৰিয়াললৈ 30 লাখ টকাৰ সাহায্য জাকার্তা আৰু টাম্পায়ৰ সফলতাৰ বাবে সেই বছৰে হিমায় লাভ কৰিছিল ভাৰতবৰ্ষৰ ক্ৰীড়াৰ সন্মানীয় অৰ্জুন বঁটা নিউজ 18 অসমৰ যি খবৰ তাত স্বৰ্ণকৰা হিমা দাসে সেই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল অৰ্জুন বঁটা বিজয়ী হিমা দাসৰ নাম 2020 বৰ্ষৰ ৰাজীৱ গান্ধী খেল ৰত্ন বঁটাৰ বাবে প্ৰস্তাৱ কৰি টুকা প্ৰেৰণ কৰিছে অসম চৰকাৰে 2018 বৰ্ষত ফিনলেণ্ডৰ টাম্পায়ৰত অনুষ্ঠিত 20 বছৰ অনুৰ্ধ বিশ্ব এথলেটিক্সত স্বৰ্ণ পদক অৰ্জন কৰিছিল হিমা দাসে বিশ্ব জুনিয়ৰ এথলেটিক্সৰ পিছতে 2018 চনৰ জাকাৰ্টাৰ অষ্টদশ এছিয়ান গেমছতো দুটা স্বৰ্ণ আৰু এটা ৰূপৰ পদকেৰে অসম তথা দেশলৈ গৌৰৱ কঢ়িয়াই আনিছিল হিমা দাসে জাকাৰ্টা আৰু টাম্পায়ৰৰ সফলতাৰ বাবে সেই বছৰে হিমাই লাভ কৰিছিল ভাৰতবৰ্ষৰ ক্ৰীড়াৰ সন্মানীয় অৰ্জুন বঁটা টকিঅ' অলিম্পিকলৈ যোগ্যতা অৰ্জনৰ আশাত থকা অসমৰ সফল খেলুৱৈ হিমা দাসৰ নাম এইবাৰ দেশৰ ক্ৰীড়াৰ সৰ্বোচ্চ সন্মান ৰাজীৱ গান্ধী খেল ৰত্ন বঁটাৰ বাবে প্ৰস্তাৱ আকাৰে কেন্দ্ৰলৈ প্ৰেৰণ কৰিছে অসম চৰকাৰে হিমাই যদি খেল ৰত্ন বঁটা পায় তেন্তে এই সন্মান লাভ কৰা প্ৰথমগৰাকী অসমীয়া খেলুৱৈ হ'ব হিমা দাস পুনৰবাৰ জনাইছো যে 2020 বৰ্ষৰ ৰাজীৱ গান্ধী খেল ৰত্ন বঁটাৰ বাবে ইতিমধ্যে এই প্ৰস্তাৱ প্ৰেৰণ কৰা হৈছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা 2018 বৰ্ষত ফিনলেণ্ডৰ টাম্পায়ৰত অনুষ্ঠিত 20 বছৰ অনুৰ্ধ বিশ্ব এথলেটিক্সত স্বৰ্ণ পদক অৰ্জন কৰিছিল অসমৰ হিমা দাসে বিশ্ব জুনিয়ৰ এথলেটিক্সৰ পিছতে 2018 চনৰ জাকাৰ্টাৰ অষ্টদশ এছিয়ান গেমছতো দুটাকৈ স্বৰ্ণ আৰু এটা ৰূপৰ পদকেৰে অসম তথা দেশলৈ গৌৰৱ কঢ়িয়াই আনিছিল ধিং এক্সপ্ৰেছ হিমা দাসে জাকাৰ্টা আৰু টাম্পায়ৰৰ সফলতাৰ পিছত সেই বছৰে হিমাই লাভ কৰিছিল ভাৰতবৰ্ষৰ সৰ্ববৃহৎ ক্ৰীড়াৰ সন্মানীয় অৰ্জুন বঁটা আৰু টকিঅ' অলিম্পিকলৈ যোগ্যতা অৰ্জনৰ আশা থকা অসমৰ সফল খেলুৱৈ হিমা দাসৰ নাম এইবাৰ দেশৰ ক্ৰীড়াৰ সৰ্বোচ্চ সন্মান ৰাজীৱ গান্ধী খেল ৰত্ন বঁটাৰ বাবে প্ৰস্তাৱ আকাৰে কেন্দ্ৰলৈ অসম চৰকাৰে প্ৰেৰণ কৰিছে হিমাই যদি খেল ৰত্ন বঁটা পায় তেন্তে এই সন্মান লাভ কৰা প্ৰথমগৰাকী অসমীয়া খেলুৱৈ হ'ব হিমা দাস মৰণ ফাণ্ডলৈ পৰিণত হৈছে শিৱসাগৰ জিলাৰ এটা ঐতিহাসিক ধুদৰালি পথটোৰ অধিকাংশতে প্ৰকাণ্ড প্ৰকাণ্ড দকটৰ সৃষ্টি হোৱা যাতায়াতৰ একেবাৰে অনুপযোগী হৈ পৰিছে কি খৰালি কি বাৰিষা সকলো সময়ছোৱাতে পথ চোৱাই জীয়াটো ভুগাইছে নাজিৰা নামটি মেজেঙা আদিকে ধৰি এক বৃহৎ অঞ্চলৰ ৰাইজক পথৰ ওপৰতে বৃহৎ বৃহৎ পুখুৰী সদৃশ গাঁতৰ ওপৰে চলাচল কৰিছে যাত্ৰীবাহী মালবাহী গাড়ীসমূহ বাৰিষা এজাক বৰষুণতে পানীৰে উপচি পৰিছে সেই গাঁতসমূহ যাৰ বাবে এতিয়া অচলাৱস্থাৰ সৃষ্টি হৈছে শিক্ষাৰ্থী বিভিন্ন কৰ্মথলীলৈ অহা যোৱা কৰা লোকৰ বাবে হেঙাৰ হৈ পৰিছে পথছোৱা ৰাইজে বাৰম্বাৰ আবেদন কৰাৰ পিছতো বিভাগীয় কৰ্তৃপক্ষই কোনো ব্যৱস্থা নোলোৱাৰো অভিযোগ আনিছে স্থানীয় ৰাইজে চাহকেইখনৰ ওপৰত নাজিৰাৰ সংবাদদাতা নুবুল কোঁৱৰৰ প্ৰতিবেদন পথৰ দুৰৱস্থাই জীয়াটো ভুগাইছে জনসাধাৰণক আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ ঐতিহাসিক ধুদৰালিত আৰু নাজিৰা নামটি সংযোগী যি ধুদৰালি আছে সেই ধুদৰালিৰ দুৰৱস্থা এতিয়া এই পথৰ কাষৰ আৰু পথেৰে অহা যোৱা কৰা যিসকল লোক আছে লোকসকলৰ মাজত লোকসকলক জীয়াটো ভুগাইছে আৰু
ইয়াৰ স্থানীয় লোক আছে আমি তেওঁলোকৰ পৰা জানিম আচলতে পথটো তিনিটা বছৰৰ পূৰ্বে নিৰ্মাণ কৰিছিল কিন্তু এতিয়া পুনৰ এক জৰাজীৰ্ণ পথলৈ ৰূপান্তৰিত হৈছে কি ক'ব বিচাৰিছে হয় পথটো তিনিটা বছৰ পূৰ্বে নিৰ্মাণ কৰিছিল আপোনাৰ কথাকে আঠ ধৰি পেলাই এটা কথা ক'ব বিচাৰোঁ নিৰ্মাণ কৰিছিল কিন্তু যিখিনি ফাণ্ড প্ৰকৃততে ৰাজ্য চৰকাৰৰ পৰা এই পথটো নিৰ্মাণৰ্থে ইয়াত মুকলি কৰি দিয়া হৈছিল তাত সম্পূৰ্ণভাৱে দুৰ্নীতি হৈছে সেই সম্পৰ্কত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিভিন্ন সমাজ সচেতন ব্যক্তিয়ে এই বিষয়টো উত্থাপন কৰিছিল যদিও যেনেধৰণে আচলতে বিষয়টো গুৰুত্ব সহকাৰে ল'ব লাগিছিল তেনেধৰণে উত্থাপন কৰা নহ'ল ইয়াৰ পাছতি বৰ্ষৰ আগতে বিভিন্ন ধৰণৰ জাতীয় সংগঠনে ইয়াত ঘেৰা কাৰ্যসূচীৰ দৰে কিছুমান গুৰুত্বপূৰ্ণ কাৰ্যসূচী লৈছিল আৰু অসম চৰকাৰ সকীয়াই দিব বিচাৰিছিল যে এই পথটো কিন্তু ঐতিহাসিক পথটো আপোনালোকে ইমান পাতলকৈ নল'ব আপোনালোকে ইয়াক অতি শীঘ্ৰে নিৰ্মাণৰ ব্যৱস্থা কৰক কিন্তু সকলো সমাজৰ এজন ব্যক্তি আৰু জাতীয় সংগঠন তথা দল সংগঠনৰ সমগ্ৰ যি দাবী সেই দাবীক নৎসাত কৰি তেওঁলোকে কেৱল মাত্ৰ ৰাজনীতিৰ মেৰপাকলৈ ঠেলি গৈ এই ৰাজটোৰ দুৰৱস্থা এনেকুৱা কৰিল আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়টো এতিয়াতো কণ্টিনিউভাৱে প্ৰতিটো নিউজ আৰু প্ৰতিটো সমাজৰ এজন ব্যক্তিয়ে ইয়াক দাবী উত্থাপন কৰি আহিছে যে এই পথটি অতি শীঘ্ৰে নিৰ্মাণ কৰিব লাগে কিন্তু তথাপি তেওঁলোকে যি ৰাজনীতিৰ পাকচক্ৰ আৰু ৰাজনীতিৰ যি ৰঙা ফিটাৰ মেৰপাক সেই মেৰপাকৰ মাজত আবদ্ধ থাকি কংগ্ৰেছ আৰু বিজেপি কৰি তেনেধৰণৰ কিছুমান লবিকেন্দ্ৰিক চিন্তাধাৰাৰ বাবে এই ৰাস্তাটো আজিও এনেকৈ পৰিত্যক্ত অৱস্থাত আৰু অত্যন্ত দুৰ্দশাজনকভাৱে ইয়াত পৰি আছে যিটো আমাৰ কাৰণে সঁচাকৈ দুৰ্ভাগ্যজনক বিষয় কিন্তু আশা কৰিছোঁ এতিয়া এটা সুখবৰ আমাৰ কাৰণে আহিছে বুলি কৈছে যে ইয়াত পাঁচটি ষ্টেট গভৰ্ণমেণ্টৰ পাঁচটা ৰাস্তাৰ ভিতৰত ইয়াৰো এটা অন্তৰ্ভুক্ত হৈছে কিন্তু প্ৰথম কথা হৈছে অন্তৰ্ভুক্ত হৈছে আমি মানি ল'লোঁ আমি তেখেতলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু বাস্তৱিকতে এই ৰাস্তাটো যিদিনাখন সম্পূৰ্ণ হৈ উঠিব সেইদিনাখনে আমাৰ জনসাধাৰণ আশ্বস্ত হ'ব ধন্যবাদ 2019 বৰ্ষৰ পৰা আৰম্ভ কৰি 2019 বৰ্ষটোৱে আচলতে ইয়াৰ পথৰ কাষেদি অহা যোৱা কৰা যে পথেৰে অহা যোৱা কৰা লোকসকলে আন্দোলন কৰিলে পথটো নিৰ্মাণৰ কাৰণে আচলতে ধুৰুৱালী নিৰ্মাণক যিজন ঠিকাদাৰ আছিল সেই ঠিকাদাৰজনে দুৰ্নীতিৰ আশ্ৰয় লৈছিল আৰু সেইকাৰণে এই পথটো নিৰ্মাণত তেওঁ যি ভালদৰে নবনালে পথটো আৰু এজন লোক আছে মই তেওঁৰ পৰা জানিম এই কি ক'ব যিটো পথৰ নিৰ্মাণত যিটো দুৰ্নীতি হৈছিল আৰু যাৰ কাৰণে আজি জীয়াৰো ভুগিবলৈ হৈছে ইয়াৰ এই পথে অহা যোৱা এটা দুৰ্নীতি নহয় এইটো এটা সঁচা কথা ক'বলৈ গুণ্ডাগিৰি এই দুৰ্নীতিটো এটা সীমা থাকে গুণ্ডাগিৰি সীমা নাথাকে যিজন ঠিকাদাৰক দিছিল কামটো সেই ঠিকাদাৰজনে মাথো বন্দুক লৈ আহি মানুহক ভয় ভাবুকি দি এই ৰাস্তাটো কাম কৰি গৈছিল আৰু তেনেকৈ আমি দেখা পাইছিলোঁ কিন্তু এতিয়া আমি দেখা পাইছোঁ যে চৰকাৰে কৈছে যে ৰাস্তাটো আহি হ'ব বুলি চৰকাৰে হ'ব বুলি কৈছে আমি বাৰু তেখেতলোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ ফালৰ পৰা আমি এইদিনাখনেই সুখী হ'ম যিদিনাখন অসম তথা কেন্দ্ৰীয় চৰকাৰে ৰাস্তাটো বনাব আৰু বনাই আমাৰ যেতিয়া পথিকসকলক সুবিধা কৰি দিব তেতিয়াহে কিন্তু আমি সুখী হ'ম আৰু এটা অসম চৰকাৰক কৈ থৈছোঁ আপোনালোকে নাভাবিব যে 2021 চনৰ নিৰ্বাচনত কিন্তু আপোনালোকে পথিকে যি হাৰাশাস্তি ভুগি আছে কিন্তু ইয়াৰ উত্তৰ নিশ্চয় দিব পুৱাৰ শিৰোনামাৰ এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ লকডাউন কৰোণাৰ ভয়াৱহতাৰ মাজতে পুনৰ দেশবাসীৰ ওপৰত মানহমাৰ কেন্দ্ৰীয় চৰকাৰৰ দেশত দৈনিক বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ দাম বিগত 10 দিনে ধাৰাবাহিকভাৱে বৃদ্ধি পাই আছে দাম 10 দিনত প্ৰতি লিটাৰত 5 টকাৰ অধিক মূল্য বৃদ্ধি পাইছে গুৱাহাটীত আজি প্ৰতি লিটাৰ পেট্ৰলৰ দাম 81.75 টকা গুৱাহাটীত প্ৰতি লিটাৰ ডিজেলৰ দাম হৈছেগৈ 75.05 টকা এনেদৰে বিগত 10টা দিনত দেখিবলৈ পোৱা গৈছে যে পেট্ৰল আৰু ডিজেলৰ দাম বৃদ্ধি পাবলৈ লৈছে এফালে লকডাউন আনফালে কৰোণাৰ ভয়াৱহতা তাৰ মাজতে পুনৰবাৰ এনেদৰে দেখিবলৈ পোৱা গৈছে যে কেন্দ্ৰীয় চৰকাৰ মানহমাৰ দেশবাসীৰ ওপৰত দৈনিক এতিয়া বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ দাম বিগত 10 দিনে ধাৰাবাহিকভাৱে বৃদ্ধি পাই আছে মূল্য 10টা দিনত প্ৰতি লিটাৰত 5 টকাৰ অধিক মূল্য এতিয়া বৃদ্ধি পাইছে গুৱাহাটীত আজি প্ৰতি লিটাৰ পেট্ৰলৰ দাম হৈছেগৈ 81.75 টকা আৰু প্ৰতি লিটাৰ ডিজেলৰ দাম হৈছেগৈ 75.05 টকা ইফালে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে বজাৰত আনফালে পেট্ৰল ডিজেলৰো এতিয়া মূল্য যাক লৈ এতিয়া দিশহাৰা অৰ্থাৎ অসহায় হৈ পৰিছে সৰ্বসাধাৰণ জনতা এফালে লকডাউনৰ বাবে অৰ্থনৈতিক মন্দাৱস্থা আৰ্থিক সংকট দেখিবলৈ পোৱা গৈছে আনহাতে আকৌ পেট্ৰল ডিজেলৰো বৰ্তমান মূল্য বৃদ্ধি হৈছে বিগত 10টা দিনত প্ৰতি লিটাৰ পেট্ৰল ডিজেলত 5 টকাৰ অধিক বৃদ্ধি পোৱালৈ চাই এতিয়া সৰ্বসাধাৰণ ৰাইজ এতিয়া বিভাগত পৰা পৰিলক্ষিত হৈছে কালিৰ দিনটোতো আমি দেখুৱাইছিলোঁ যে কেনেদৰে বৃদ্ধি পাইছে আৰু আজি পুনৰ আমি জনাওঁ যে প্ৰতি লিটাৰ পেট্ৰল ডিজেলৰ এতিয়া দাম বৃদ্ধি পাইছে প্ৰতি লিটাৰ পেট্ৰলৰ দাম গুৱাহাটীৰ আজি হৈছেগৈ 81.75 টকা আৰু ডিজেলৰ দাম হৈছে প্ৰতি লিটাৰত 75.75 টকা আৰু আন এক ব্ৰেকিং নিউজ আহি পৰিছে দিছপুৰ ৰাজ্যিক চিকিৎসালয় কেন্দ্ৰত আজি নহয় ৰেণ্ডম চোৱেব টেষ্ট পৰ্যাপ্ত লেবৰেটৰী টেকনিচিয়ান নথকাৰ বাবে আজি নহয় পৰীক্ষা ৰাজ্যৰ বাহিৰৰ পৰা আহিব কিছুসংখ্যক লেবৰেটৰী টেকনিচিয়ান অহাৰ পিছতহে দিছপুৰ ৰাজ্যিক চিকিৎসালয়ত ৰেণ্ডম চোৱেব টেষ্ট গ্ৰহণ কৰা হ'ব অৰ্থাৎ আজি যিহেতু 10 বজাৰ পিছৰ পৰা ৰাজ্যৰ
গুৱাহাটী বিশেষকৈ 12টাকৈ স্থান ইতিমধ্যে নিৰ্ধাৰণ কৰি দিয়া হৈছিল সোৱাব টেষ্ট সংগ্ৰহ কৰা হ'ব অৰ্থাৎ টেষ্ট কৰা হ'ব কৰোণাৰ কিন্তু বৰ্তমান আমি জনাইছোঁ যে পৰ্যাপ্ত লেবৰেটৰী টেকনিচিয়ান নথকাৰ বাবে আজি দিশপুৰ ৰাজ্যিক চিকিৎসালয়ত নহয় কোনো ধৰণৰ ৰেণ্ডম সোৱাব টেষ্ট কাইলৈ ৰাজ্যৰ বাহিৰৰ পৰা কিছু সংখ্যক লেবৰেটৰী টেকনিচিয়ান অহাৰ পিছতহে কাইলৈ দিশপুৰত হ'ব সোৱাব টেষ্ট আৰু বৰ্তমান দিশপুৰ হস্পিটেলত ভাস্কৰ উপস্থিত আছে কেনে ধৰণৰ ব্যৱস্থা লোৱা হ'ব দিশপুৰত চিকিৎসালয়ত আমাক জনাব ভাস্কৰে সবিশেষ খবৰ ভাস্কৰ ইহুতত এটা কথা কওঁ যিহেতু 10 বজাৰ পৰা আচলতে গুৱাহাটী মহানগৰীৰ 12টা স্থানত যি ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা যি টেষ্টৰ ব্যৱস্থা গ্ৰহণ কৰিছিল সেয়া কিছু কিছু ক্ষেত্ৰত আচলতে যিহেতু কেইটামান চেণ্টাৰত মই এই যি টেষ্ট আজি যি ধৰণৰ 10 বজাৰ পৰা যি ধৰণৰ টেষ্ট কৰা কথা আছিল সেয়া আচলতে বাতিল কৰিব লগা হৈছে টেকনিচিয়ানৰ অভাৱৰ বাবে আৰু আমি এই মুহূৰ্তত আছোঁ যি ৰাজধানী ৰাজ্যিক চিকিৎসালয়ত ইয়াতো আচলতে আজি যিহেতু আজি 10 বজাৰ পৰা আচলতে দুপৰীয়া 1 বজালৈ আচলতে এই টেষ্টৰ যি সময়সীমা নিৰ্ধাৰণ কৰা আছিলে কিন্তু আজি কিছুমান পূৰ্বে তেওঁলোকে বাতিল কৰিব লগা আছে যিহেতু তেওঁলোকৰ টেকনিচিয়ানৰ অভাৱ একেদৰে খানাপাৰা যি ৰাজ্যিক চিকিৎসালয় আছিল তাতো সেই একেই পৰিৱেশ তাত থকা যিগৰাকী টেকনিচিয়ান তেওঁক সৰু সজাইত নিয়োজিত হৈ থকাৰ বাবে আজি তেওঁলোকৰ এই যি চুৱেব টেষ্ট সেই চুৱেব টেষ্ট আচলতে সম্পূৰ্ণ কৰিব নোৱাৰিব আৰু যাৰ বাবে তেওঁলোকে অহাকালি পুৱাৰ পৰা তেওঁলোকৰ এই তেওঁলোকৰ যি ৰাজ্যিক চিকিৎসালয়ত আচলতে চুৱেব টেষ্ট সংগ্ৰহ কৰা হ'ব মই প্ৰথমে ইয়াত চিকিৎসক আছে মই তেওঁলোকৰ কাষলৈ যাম তেওঁলোকৰ পৰা আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম যিহেতু তেওঁলোকে কিহৰ বাবে আচলতে আজি হঠাৎ এই সিদ্ধান্ত গ্ৰহণ কৰিব লগা হ'ল অকণমান যদি আহে ছাৰ তেওঁৰ পৰা আমি পোনপটীয়াভাৱে আমি জানিবলৈ চেষ্টা কৰিম যিহেতু আজি 10 বজাৰ পৰা আচলতে চুৱেব সংগ্ৰহ কৰাৰ কথা আছিল কিন্তু হঠাৎ আপোনালোকে বাতিল কৰিব লগা হৈছে কিহৰ বাবে বাতিল কৰিব লগা হ'ল কেতিয়াৰ পৰা আপোনালোকে বাতিল কৰিব লগা হ'ল মানে আমাৰ যিখিনি ষ্টাফ আহি ইয়াতে কৰিবলগা কথা আছিল সব টেষ্ট লেবৰেটৰী টেকনিচিয়ান আৰু বাকীখিনি তেখেতসকল আমাৰ পজিটিভ কেছ বহুত হোৱাৰ কাৰণে বেলেগ ঠাইত ব্যস্ত হৈ পৰিল আৰু সেইকাৰণে আজি এই প্ৰগ্ৰেমটো ওপৰৰ পৰা যোৱাকালি ৰাতি জনাইছে আজিৰ বদলি অহাকালিৰ পৰাহে আৰম্ভ হ'ব আৰু এইটো বুজোৱা নাই যে আমি প্ৰগ্ৰেমটো পিছুৱাই দিছোঁ 16 তাৰিখ নহয় আমাৰ যথেষ্ট বেলেগ অসুবিধাৰ কাৰণেহে আমি এইটো 17 তাৰিখৰ পৰা আৰম্ভ কৰিম বুলি ভাবিছোঁ মানে বাহিৰৰ পৰা আচলতে টেকনিচিয়ান আনিব লগা হৈছে যিহেতু যথেষ্ট কৰোণাৰ সংখ্যাও যথেষ্ট বাঢ়িছে তেনে ক্ষেত্ৰত আচলতে ইলেক্ট্ৰিচিয়ানৰ অভাৱৰ কাৰণে হয়তো আজি লেপ টেকনিচিয়ানৰ কাৰণেই এইটো হেৰি কৰা হৈছে অহাকালিৰ পৰা শুভম্ভ আৰম্ভ হ'ব আৰু ছাৰ এতিয়া তেনেকৈ জয়ন্তিত ছাৰে মোক তেনেকৈ ইনষ্ট্ৰাকশ্যন দিছে পাইবোৰ যিবোৰ চেণ্টাৰ আছে 12টাকৈ যিটো চেণ্টাৰ আছে পাই সময়তে চাগে এনেকুৱাই ধৰণে শুভম্ভ বেলেগবিলাকতো নহ'ব কিন্তু আমাৰ মই সেইটো সঠিক নাজানো কিন্তু এইটো আমাৰ ইয়াতে অহাকালি আৰু মই আপোনালোকক অহাকালি হোৱাটো কনফাৰ্ম কৰি ফোন কৰিম জনাম ধন্যবাদ থাকিল আছিল যি ৰাজধানী ৰাজ্যিক চিকিৎসালয়ৰ কৰ্তৃপক্ষৰ যি ভাষ্য যে অহাকালি পুৱা 10 বজাৰ পৰা আচলতে তেওঁলোকে ইয়াত চুৱেব সংগ্ৰহ কৰা হ'ব যিহেতু বৰ্তমান সময়ত ৰাজ্যত কৰোণাৰ যি বিভীষিকা পৰিৱেশ গতিকে তাত তেওঁলোকৰ যিসমূহ টেকনিচিয়ান তেওঁলোকে তাত নিয়োজিত হৈ যাব লগা হৈছে তেনে ক্ষেত্ৰত টেকনিচিয়ান অভাৱৰ বাবে আচলতে হঠাৎ তেওঁলোকে আজি যি শিক্ষা বিষয়ৰ নিৰ্দেশত তেওঁলোকে বাতিল কৰিব লগা হৈছে চুৱেব আৰু আজি পৰিৱৰ্তে অহাকালিৰ পৰা গতিকে অহাকালিৰ পৰা তেওঁলোকে 10 বজাৰ পৰা আচলতে তেওঁলোকে এই চুৱেব ইয়াত গ্ৰহণ কৰিব ইয়াৰ দাখিল ৰখা যিসকল লোক তেওঁলোকে আহিব পাৰিব আৰু যিহেতু ৰাজ্য চৰকাৰে 50,000 লোকৰ আচলতে চুৱেব টেষ্টৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু সেই সিদ্ধান্তৰ মৰ্মে আচলতে আজিৰ পৰা আচলতে চুৱেব সংগ্ৰহ কৰাৰ কথা আছিল কিন্তু কেইটামান কেন্দ্ৰত আচলতে সকলো নহয় কিন্তু একাংশ কেন্দ্ৰত আচলতে আজি এই টেকনিচিয়ানৰ অভাৱৰ বাবে আচলতে তেওঁলোকৰ যি এই আজি চুৱেব যি সংগ্ৰহ সেই সংগ্ৰহ আচলতে তেওঁলোকৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত বাতিল কৰিব লগা নিশ্চয়কৈ ভাস্কৰ ধন্যবাদ জনাইছোঁ আৰু কেৱল ৰাজধানী ৰাজ্যিক চিকিৎসালয়তে নহয় এই মুহূৰ্তত আহি পৰিছে এক ব্ৰেকিং নিউজ গুৱাহাটীতে আজি নহয় চুৱেব টেষ্ট 12টা স্থানতে আজি কৰা নহয় চুৱেব টেষ্ট পৰ্যাপ্ত লেবৰেটৰী টেকনিচিয়ানৰ অভাৱত নহয় টেষ্টসমূহ যিহেতু 10 বজাৰ পিছতে আমি জনাইছোঁ যে 12টাকৈ স্থান নিৰ্ধাৰণ কৰি দিয়া হৈছিল য'ত 50,000 অধিক টেষ্ট কৰা হ'ব হোৱাৰ সম্ভাৱনা আছে কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে পৰ্যাপ্ত লেবৰেটৰী টেকনিচিয়ানৰ অভাৱৰ বাবে গুৱাহাটীত আজি নহয় চুৱেব টেষ্ট 12টা স্থানতেই আজি কৰা নহয় চুৱেব টেষ্ট পৰ্যাপ্ত লেবৰেটৰী টেকনিচিয়ানৰ অভাৱতেই নহয় টেষ্টসমূহ আৰু ইতিমধ্যেই ভাস্কৰে জনাইছে যে দিশপুৰৰ যিখন ৰাজ্যিক চিকিৎসালয় আছে তাত হয়তো কাইলৈৰ পৰা চুৱেব সংগ্ৰহ কৰা হ'ব বা চুৱেব টেষ্ট কৰা হ'ব তেনেদৰে বাকী 12টা স্থানত পৰ্যাপ্ত লেবৰেটৰী টেকনিচিয়ানৰ উপস্থিতিৰ পিছতহে এই টেষ্টসমূহ কৰিব পৰা যাব সেয়া হয়তো পৰৱৰ্তী সময়ত আমি জনাবলৈ সক্ষম হ'ম কিন্তু জনাইছোঁ যে আজিৰ পৰা গুৱাহাটী মহানগৰীৰ 12টা স্থানত যি চুৱেব সংগ্ৰহ কৰাৰ কথা আছিল বা কৰোণা টেষ্ট কৰাৰ কথা আছিল সেয়া আজি নহয় পৰ্যাপ্ত পৰিমাণে লেবৰেটৰী টেকনিচিয়ানৰ অভাৱৰ বাবেই আজি এয়া বাতিল কৰা হৈছে আজি টেষ্টসমূহ কৰা নহয় পৰৱৰ্তী ৰাজ্য চৰকাৰে বা স্বাস্থ্য বিভাগে ঘোষণা কৰা হ'ব কেতিয়াৰ পৰা হ'ব হয়তো কাইলৈৰ পৰা হ'ব পাৰে
পর্যাপ্ত ল্যাবরেটরি টেকনিশিয়ান অভাবৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে স্বাস্থ্য বিভাগে। গুণবাৰ জনাইছো যে ইতিমধ্যে ভাস্কৰে দেখুৱাইছে যে ৰাজ্যিক চিকিৎসালয় দিশপুৰ ৰাজ্যিক চিকিৎসালয়ত আজি সোৱাব টেষ্ট নহয়। তেওঁ ইতিমধ্যে জনাইছে আৰু চিকিৎসকে ইতিমধ্যে জনাইছে যে তাত পৰ্যাপ্ত যিসকল লেবৰেটৰী টেকনিচিয়ান যোনসকলে আচলতে সব সংগ্ৰহ কৰিব বিভিন্নজনৰ পৰা তেওঁলোকৰ অভাৱৰ বাবে যিহেতু বৰ্তমান অসমত বা গুৱাহাটী মহানগৰীত উদ্বেগজনকভাৱে কৰোণাৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে গতিকে সেইসকল টেকনিচিয়ান তাত ব্যস্ত হৈ থাকিবলগীয়া হোৱাৰ বাবে বৰ্তমান কিছু অভাৱ দেখিবলৈ পোৱা গৈছে। কিন্তু অতি শীঘ্ৰে বা কাইলৈৰ ভিতৰত লেবৰেটৰী টেকনিচিয়ানক সাজু কৰি তুলিব বা এই বাৰটা স্থানত নিয়োজিত কৰা হ'ব। তাৰ পিছতেই পৰ্যায়ক্ৰমে সব সংগ্ৰহ কৰা হ'ব আৰু ইতিমধ্যে আমি জনাইছোঁ যে আজি অৰ্থাৎ 16 জুনৰ পৰা 12টা স্থানত 10 বজাৰ পিছৰ পৰা সব সংগ্ৰহ কৰাৰ কথা আছিল যদিও লেবৰেটৰী টেকনিচিয়ানৰ অভাৱৰ বাবে ইতিমধ্যে আজিৰ যি কাৰ্যসূচী সেয়া বাতিল কৰা হৈছে। হয়তো কাইলৈ বা অতি শীঘ্ৰে উন্নতি পলমে ঘোষণা কৰা হ'ব যে কেতিয়াৰ পৰা হ'ব এই টেষ্টসমূহ। যিহেতু বৰ্তমান আমি জনাইছোঁ যে গুৱাহাটী মহানগৰীত অভাৱনীয় হাৰত কৰোণা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে আৰু ইতিমধ্যেই ৰাজ্য চৰকাৰে বা স্বাস্থ্য বিভাগে 50,000 টেষ্ট কৰাৰ কথা ঘোষণা কৰিছে। 50,000 টেষ্ট কৰা হ'ব মহানগৰীৰ 12টাকৈ স্থানত য'ত চিকিৎসালয়সমূহত কৰা হ'ব এই সব সংগ্ৰহ। কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে লেবৰেটৰী টেকনিচিয়ানৰ অভাৱৰ বাবে আজি এই 12টা স্থানতে কৰা নহয় সব টেষ্ট। অতি শীঘ্ৰেই যেতিয়া লেবৰেটৰী টেকনিচিয়ানৰ তেওঁলোকে নিয়োজিত কৰিব পাৰিব এইসমূহ চিকিৎসালয়ত তেতিয়াহে সব সংগ্ৰহ কৰা হ'ব বা সব টেষ্ট কৰা হ'ব। আমি ভাস্কৰ কাষলৈ পুনৰ গৈছোঁ। ভাস্কৰ, পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু কেৱল আপুনি দেখুৱাইছিল যে দিশপুৰত আজি নহয় কিন্তু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে মহানগৰী 12টা স্থানতে আজি সব সংগ্ৰহ নহয়। ভাস্কৰ, নিশ্চয়কৈ সেয়া আমি আচলতে আনুষ্ঠানিকভাৱে নহ'লেও অনানুষ্ঠানিকভাৱে আমি যি শিক্ষক নেতৃত্বৰ আচলতে কথা পাতিছিলোঁ শিক্ষক বিষয়াৰে স্বাস্থ্য বিভাগৰ, সেই ক্ষেত্ৰত তেওঁলোকে এটা কথা নিশ্চিত কৰিছে যে আজি যিধৰণৰ তেওঁলোকৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা যিধৰণৰ নিৰ্দেশনা প্ৰেৰণ কৰিছিলে যে গুৱাহাটী মহানগৰীৰ 12টাকৈ স্থানত তেওঁলোকে যি নমুনা সংগ্ৰহ কৰিব সেয়া আচলতে তেওঁলোকে বাতিল কৰিব লগা হৈছে। আৰু যিহেতু বৰ্তমান সময়ত যিধৰণৰ কৰোণাৰ যি বিভীষিকা পৰিৱেশ তাত তেওঁলোকৰ যিসমূহ লেব টেকনিচিয়ান থাকে সেইসমূহ আচলতে নিয়োজিত হৈ থাকিব লগা হৈছে আৰু তেনে ক্ষেত্ৰত তেওঁলোকৰ লেব টেকনিচিয়ানৰ যথেষ্ট অভাৱ দেখিবলৈ পোৱা গৈছে। যদি তেওঁলোকে বাহিৰৰ পৰা আচলতে লেব টেকনিচিয়ান ইতিমধ্যে গুৱাহাটীলৈ মাতি পঠাইছে আৰু যিহেতু আজি আহি পোৱা নাই বহু ক্ষেত্ৰত, গতিকে বহুকেইটা যি কেন্দ্ৰত বা বহুকেইটা যিটো কেন্দ্ৰ বুলিয়ে কৈছোঁ যিটো 12টাকৈ স্থান নিৰ্ধাৰণ কৰি দিছিলে বহুকেইটা কেন্দ্ৰত আচলতে সেই অভাৱ দেখিবলৈ পোৱা গৈছিল। আৰু তাৰ পাছতেই সিদ্ধান্তমৰ্মে স্বাস্থ্য বিভাগৰ সিদ্ধান্তমৰ্মে তেওঁলোকে কিছু সময় পূৰ্বে এই যি আজি যিধৰণৰ যি চুৱেব টেষ্টৰ বা যি নমুনা সংগ্ৰহৰ যিধৰণৰ তথ্য আছে বা যিধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছিলে সেয়া আচলতে বাতিল কৰিছে। অৰ্থাৎ অহাকালিৰ পৰা যিমান দূৰ জানো অহাকালি 10 বজাৰ পৰা পুনৰ সেই ৰাজ্যৰ অৰ্থাৎ ক্ষমা কৰিব গুৱাহাটীৰ ভিন্ন প্ৰান্ত অৰ্থাৎ 12টাকৈ যি স্থান সেই স্থানত তেওঁলোকে এই চুৱেব সংগ্ৰহ কৰিব সেয়া ইতিমধ্যে আমি যিমান দূৰ জানো। আৰু কিছু সময় পাছতেই যি মহানগৰ উপায়ুক্ত তেওঁ আচলতে তেওঁৰ সৈতে আমি যোগাযোগৰ যিহেতু চেষ্টা চলাই আছোঁ তেওঁ হয়তো আনুষ্ঠানিকভাৱে এই কথা ঘোষণা কৰিব। কিন্তু এইখিনিতে মই এক মিনিটত কওঁ যিহেতু আজিৰে পৰা যিহেতু সকলোৱে হয়তো আশা কৰি আছিলে ভিন্ন প্ৰান্তৰ মহানগৰীৰ ভিন্ন প্ৰান্তৰ যিসকল লোক তেওঁলোকে হয়তো ভাবি আছিলে যে তেওঁলোকে তেওঁলোকৰ যিসমূহ নিকটৱৰ্তী যিসমূহ কেন্দ্ৰ দিয়া হৈছে তাত গৈ তেওঁলোকৰ যি চুৱেব টেষ্ট কৰিব। আৰু এই মুহূৰ্তত কৈ থওঁ যে আজি অহাৰ প্ৰয়োজন নাই, অৰ্থাৎ আজি সকলো কেন্দ্ৰতে আচলতে সেই সিদ্ধান্ত বাতিল কৰা আছে। গতিকে অহাকালি পুৱা 10 বজাৰ পৰা তেওঁলোকে আহিলে হ'ল আৰু সেয়া আনুষ্ঠানিকভাৱে নহ'লে ইতিমধ্যে অনানুষ্ঠানিকভাৱে সেই সকলো কথা ঘোষণা কৰিছে স্বাস্থ্য বিভাগে। নিশ্চয়কৈ ভাস্কৰ, ধন্যবাদ জনাইছোঁ আপোনালৈ। আৰু আজি নহয় কাইলৈ হয়তো কৰা হ'ব যিহেতু পৰ্যাপ্ত পৰিমাণৰ লেবৰেটৰী টেকনিচিয়ানৰ অভাৱৰ বাবেই ইতিমধ্যেই আজি যি টেষ্ট কৰাৰ কথা আছিল সেয়া বাতিল কৰা হৈছে। আমি পুনৰবাৰ জনাইছোঁ নিউজিলেণ্ডৰ দৰ্শকসকলক যে 12টাকৈ স্থান ইতিমধ্যে যিহেতু ৰাজ্য স্বাস্থ্য বিভাগে নিৰ্ধাৰণ কৰি দিছিল সেই 12টাকৈ স্থানত আজি সব সংগ্ৰহ কৰা নহয় অনানুষ্ঠানিক ইয়াৰ ঘোষণা। যিহেতু আমি আমাৰ সাংবাদিকতাত উপস্থিত আছিল দিশপুৰৰ যি ৰাজ্যিক চিকিৎসালয় তাৰ পৰা ইতিমধ্যে তেওঁ জনাইছে যে আজি গুৱাহাটীৰ সব সংগ্ৰহ নহয় সব টেষ্ট নহয় যিহেতু পৰ্যাপ্ত পৰিমাণে লেবৰেটৰী টেকনিচিয়ানৰ অভাৱৰ বাবেই আজি এই টেষ্ট কৰা নহয়। কাইলৈ বা বাহিৰৰ পৰা বৰ্তমান ৰাজ্যৰ ভিন্ন প্ৰান্তৰ যিসমূহ ৰাজ্যিক চিকিৎসালয় আছে তাৰ পৰা লেবৰেটৰী টেকনিচিয়ানক অনা হ'ব আৰু কাইলৈৰ পৰা হয়তো এই টেষ্টসমূহ কৰা হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে। পৰৱৰ্তী খবৰ, এদেও দুদেও লুটা নিয়া চেও নীতিৰে মেৰাপানী সীমান্তত পুনৰ কৌশলীয় আগ্ৰাসন আৰম্ভ কৰিছে নগাই। দশক দশক ধৰি অসমৰ শ শ বিঘা ভূমি বেদখল কৰি এইবাৰ মৎস্য পালনৰ অচিলাৰে অসমৰ ভূমি বেদখলত লাগিছে নগা। লকডাউনত অসমৰ প্ৰশাসন ব্যস্ত থকাৰ সুযোগ গ্ৰহণ কৰি নগাই এইবাৰ বেদখল কৰিছে মেৰাপানীৰ দীঘলপানী অঞ্চল। দীঘলপানী গাঁৱৰ অসমীয়াৰ কৃষিভূমিত অকৰ্তৃত্বশীলভাৱে একাংশ নগাই বৃহৎ পুখুৰী খন্দাক লৈ দিয়া আতংকিত হৈ পৰিছে সীমান্তৰ অসমীয়া লোকসকল। প্ৰথম অৱস্থাত নগাৰ বেদখল দেখি দীঘলপানী গাঁৱৰ ৰাইজে নিৰপেক্ষ বাহিনী
CRPFক বিষয়টো অবগত কৰিছিল কিন্তু ৰাইজৰ অভিযোগৰ ভিত্তিত CRPF আৰু সীমান্ত দণ্ডাধীশে ঘটনাস্থলী পৰিদৰ্শন কৰি নগা দখলকাৰী বাহিনীক বেদখল বন্ধ কৰাৰ সকিয়নি প্ৰদান কৰিছে কিন্তু প্ৰশাসনৰ সকিয়নি গুৰুত্ব নিদি নগাৰ পুনৰ এক্সেভেটৰৰ সহায়ত অসম ভূমিত এটা বৃহৎ পুখুৰী খন্দা কেন্দ্ৰ কৰি দিয়া সৃষ্টি হৈছে এই প্ৰতিক্ৰিয়া